নিধর সময়ে আবেগক জোগায়, আদর মরমে হৃদয়ক কন্দুয়ায়। নিধর সময়ে আবেগক জোগায়, আদর মরমে হৃদয়ক কন্দুয়ায়। কলিজার টুকুরা ভাঙি যায়, গোপনে গোপনে রই যায়। কলিজার টুকুরা ভাঙি যায়, গোপনে গোপনে রই যায়। বুকুয়ে বুকুয়ে বই যায় স্বাভিমান, স্বাভিমান, স্বাভিমান। বুকুয়ে বুকুয়ে বই যায় স্বাভিমান। আরে এনেকুৱা এটা অৱস্থাত হৈ যায় ধা, আৰু আপুনি এই কথাটো কন্যা ৰূপ দিবলৈ চেষ্টা নকৰিব। অ শান্তনু, কথা এটা কচোন। কি? তই কোনোবা ছোৱালী চাইছ নে নাই? লাজ কৰিলি যে, লগৰবোৰ বিয়া পাতি আজৰি হ'ল, বাকী থাকিলি অকল তই। কিয়? সমীৰ অনন্ত ৰাজীৱতো আছে। অ ৰাম, কি কথা আছে তোমাৰ দেউতা? তই মোক কথা দিছিলি, তই এইবাৰ মোৰ পচন্দ মতে বিয়া পঢ়িবি। পাৰিবি নে তই আকৌ বিয়াত বহিবলৈ? অ দেউতা, মই বিয়াত বহিম, তুমি যাকে পছন্দ কৰা সেইজনৰ লগতে মই বিয়া হবলৈ সাজু। চিন্তা নকৰিবি, এইবাৰ মই তোৰ বাবে এজন যোগ্য ল'ৰা বিচাৰিছো। সেইটো কেতিয়াও দুখ নিদিয়ে। তাৰ লগত তই সদায় সুখী হৈ থাকিব পাৰিবি, মোৰ বিশ্বাস আছে। বৰ ভাল ল'ৰা শান্তনু। শান্তনু? অ, মোৰ পচন্দ শান্তনু। কোৱানি, আজি ৰাগ আহিছিল মোৰ ওচৰলৈ। কিয়? মোক সকিয়নি দিবলৈ আহিছিল। তোমাৰ পৰা সাৱধানে থাকিবলৈ। পইচাৰ বাবে হেনু তুমি তাক প্ৰেমৰ জালত ফচাইছিলা,
এবাৰ বলে মূৰ পাল কেনেকুৱা ধৰণৰ যে মানুহ আছে নহয় পৃথিৱীখনত অপমানিত কৰি বাহিৰ কৰি দিছো তাক মোৰ ঘৰৰ পৰা আৰু মোৰ সন্মুখত তোমাৰ বদনাম কৰিম আৰু মই শুনি থাকিম মা দেউতাক বুঝোৱা না মা এয়া দেউতাই কি কৰিবলৈ ওলাইছে শান্তনু মই নোৱাৰো মা যিজন ল'ৰাক মই সৰুৰে পৰা মোৰ ভাল বন্ধুৰ দৃষ্টিৰে চাই আহিছোঁ তেওঁক মই স্বামীৰ দৃষ্টিৰে কেনেকৈ চাব পাৰোঁ মা অনিৰুদ্ধৰ বাদে মোৰ মনে কাকো আপোন কৰি ল'ব নোৱাৰে তথাপিও দেউতাৰ বাবে মই পুনৰ বিয়াত বহাৰ সিদ্ধান্ত লৈছিলোঁ কিন্তু এয়া অসম্ভৱ মা শান্তনু নাই নাই মই শান্তনুৰ লগত নোৱাৰোঁ তুমি কিবা এটা কৰা না মা প্লিজ প্লিজ দেউতাক ৰখোৱা মই একো কৰিব নোৱাৰোঁ দেউতাৰে কাৰো কথাই নুশুনে মোৰ পৰা তই এষাৰ কঠোৰ সত্য শুনি ল বৰ্তমান সময়ত তোৰ জীৱনৰ আটাইতকৈ ডাঙৰ শত্ৰুজন হ'ল তোৰ দেউতাৰ দেউতাৰে যি কৰিব বিচাৰিছে তাত তোৰ সুখ অসম্ভৱ তোৰ সুখ কেৱল অনিৰুদ্ধৰ লগতহে আৰাধ্যাক মই কথাটো ক'লো তাই হয়তো ভবাই নাছিলো মই তোমাক পছন্দ কৰিম বুলি আৰাধ্যাই কি ক'লে তাই মান্তি হৈছে মই তোমাক এটা অনুৰোধ কৰিব খুজিছো তুমি আৰাধ্যাক অলপ সময় দিবা কাৰণ এতিয়া তাইৰ মনৰ মাজত এজাক ধুমুহা চলি আছে হামকাতক ধুমুহাৰ আপুনি চিন্তা নকৰিব খুৰা আৰাধ্যাই দুখ পোৱা কাম মই একো নকৰোঁ মই অপেক্ষা কৰিম আৰাধ্যাই ইমান সহজে হাৰ মানিব নালাগিছিল অনিয়ে ডিভৰ্চ বিচাৰিলে আৰু তাই দি দিলে যুঁজিব লাগিছিল নিজৰ সংসাৰখনৰ কাৰণে কিয় দাদাই ইমান ডাঙৰ বিশ্বাসঘাতকতা কৰাৰ পিছত বৌ কিয় উভতি আহিব লাগে দাদাৰ জীৱনলৈ বৌ বুলিহে দাদা বাচি গ'ল আন ঘৈণী হোৱা হ'লে তাক জেলত ভৰালে হয় কোনোবা দিনা দেউতা শান্তনুৱে কথাবোৰ জানেনে তাক নজনোৱাকৈয়ে মই তোৰ বিয়া ঠিক কৰি দিম নে প্ৰথমতে মই শান্তনুক সুধিছো মই বেলেগ বেয়া বস্তু নাখাওঁ নহয় এইটোত তুমি কিয় বাধা দিয় এইটো আমাৰ আজু ককাৰ দিনৰে বিদ্যা কেনেকৈ এৰু কচোন মই বুজি পাইছো তোৰ কথা
সেইকাৰণেতো যাবলৈ ওলাইছোঁ। তই টেনশ্যন নল'বি, আৰ্ধৱিকৰ সকলো ইনফৰ্মেশ্যন মই তোক দি দিম। মুঠতে আমি ছমাহৰ ভিতৰত অনিৰুদ্ধ আৰু আৰ্ধৰ মাজৰ সম্পৰ্কটো যিমান পাৰোঁ বেয়া কৰিবলৈ চেষ্টা কৰিম, যাতে তই অনিৰুদ্ধ জীৱনত পাৰ্মানেণ্টলি সোমাই যাব পাৰ। অঁ, মই আগতো ভাল খবৰটো দিবলৈ পাহৰি আছো নহয়। কি? আৰ্ধাৰ ঘৰৰ কাষতে মোৰ এটা পুৰণা মদাহী পাৰ্টনাৰ আছে, বহুত পুৰণা চিনাকি। নহয় মানে মই মদ নাখাওঁ নহয়, বেয়া বস্তু যে কেতিয়াবাই বাদ দিলোঁ। তেনেহ'লে নাযাওঁ কিয়? সমস্যাটো তাতেই, সি মদ খালেহে কথা কয়, নহ'লে কথাই নকয়। হৈ যাব, সি অকলেহে খাব, মই নাখাওঁ নহয়। আকৌ কি হ'ল? পাহৰিছিলোৱেই, মদটোতো অকলে খোৱা বস্তু নহয় নহয়। তাৰ লগতো দুইজন নাথাকিব জানো, সিহঁতক এনে বহুৱাই ৰাখিম নে? সিহঁতকেইটাকো কিবা এটা দিব লাগিব নহয়। হ'ব দে, আৰু নিদিবি, আৰু নিদিবি, কিবা যদি খৰচা হয় মোৰ ফালৰ পৰা কৰিম। আহো দে। আৰাধ্যা ইমান সহজে হাৰ মানিব নালাগিছিল। অনিয়ে ডিভৰ্চ বিচাৰিলে আৰু তাই দি দিলে। যুঁজিব লাগিছিল নিজৰ সংসাৰখনৰ কাৰণে। কিয়? দাদাই ইমান ডাঙৰ বিশ্বাসঘাতকতা কৰাৰ পিছত বৌ কিয় উভতি আহিব লাগে দাদাৰ জীৱনলৈ? বৌ বুলিহে দাদা বাচি গ'ল, আন ঘৈণী হোৱা হ'লে তাক জেলত ভৰালে হয় কোনোবা দিনা। আৰু বৌক চোৱা, আনকি দাদাৰ বদনামো কটো কৰি ফুৰা নাই। সেইটোতো হয়, কিন্তু চকুৰ আগতে ল'ৰাটোৰ সংসাৰখন ভাঙি যোৱাটো কেনেকৈ চাই থাকিব পাৰোঁ? তাতে আকৌ সেই ছোৱালীজনী বোৱাৰী কৰি আনিব লাগিব, কেনেকৈ সহ্য কৰিম মই এইবোৰ? চোৱা মা, তুমি বৌক আশা কৰি থাকি কোনো লাভ নাই, বৌ উভতি নাহে। পাৰিলে তুমি দাদাক ৰখোৱা, নহ'লে কিন্তু আমাৰ ঘৰখন শেষ হৈ যাব। তই ঠিকেই কৈছ ইমলি, ময়ে কিবা এটা কৰিব লাগিব। দেউতা, শান্তনুৱে কথাবোৰ জানেনে? তাক নজনোৱাকৈয়ে মই তোৰ বিয়া ঠিক কৰি দিম নে? প্ৰথমতে মই শান্তনুক সুধিছোঁ, সি মান্তি হোৱাৰ পিছতহে মই তোক কৈছোঁ। কিন্তু শান্তনুৱে কিয় দেউতা? এগৰাকী বিবাহিতা মহিলাক বিয়া কৰোৱাৰ তাৰ কোনো প্ৰয়োজন নাই, সি এজনী ভাল ছোৱালী পাব আৰু ময়ো তাক। তই হয়তো নাজান, শান্তনুৰ মনত আগৰে পৰা তয়ে আছ। তোৰ বিয়াৰ দিনাখনেই মই কথাটো গম পাইছিলোঁ। অলপ পিছত মই বজাৰলৈ যাম। যাবি বাৰু, কিন্তু বেছি দেৰি নকৰিবি। হ'ব দিয়া মা, তুমি যোৱা, মই থাকিম দিয়া ঘৰতে, যোৱা। কি হ'ল বন্ধু, চিনি পোৱা নাই? আৰে ৰঞ্জিত, তই ভালেই হৈছে দে, ইমান দিন মূৰত যে তই নিজে আহি মোৰ ওচৰত ওলাইছ। দে দে মোৰ 320 টকাটো দে। কি ভেবা লাগি চাই আছ? আজি দুবছৰ আগতেই তই মোৰ পৰা টকা ধাৰ লৈ লৈছিলি, ভাগ্য ভাল তোৰ, তোৰ পৰা যে মই এটকাও সুত বিচৰা নাই। দে দে। মোৰ ওপৰত বিশ্বাস ৰাখ আৰাধ্যা, মই
মানুষ এনাত ভুল নকৰো। শান্তনুই তোৰ কাৰণে উপযুক্ত জীৱন সংগী। লাজ কৰিলি যে লগৰবোৰ বিয়া পাতি আজৰি হ'ল, বাকী থাকিলে অকল তই। কিয়? সমীৰ অনন্ত ৰাজীৱতো আছে। অ' ৰাম, মানিছোঁ দে, আৰু বাকী আছে। কিন্তু তই কি ভাবিছ, গোটেই জীৱন বাইক লৈ অকলে ঘূৰিবি নে পাছত কাৰোবাক বহুৱাবি? যাক মই বাইকৰ পিছফালে ঘূৰাই লৈ ফুৰাম বুলি ভাবিছিলোঁ, তাই এতিয়া কিৰিয়াকৰ গাড়ীত কৰে। আগবাঢ়ো। তাৰমানে তাৰমানে তাইটোক এৰি দিলে? নাই, মই কেতিয়াও তাইক মোৰ মনৰ কথা কোৱাই নাই। কলৈ যোৱা তুমি? মোৰ অলপমান কাম আছে, আহোঁতে দেৰি হ'ব, ৰিমলি ঘৰতে থাকিব, গতিকে তই কলৈকো ওলাই নাযাবি। মা, অলপ পিছত মই বজাৰলৈ যাম। যাবি বাৰু, কিন্তু বেছি দেৰি নকৰিবি। হ'ব দিয়া মা, তুমি যোৱা, মই থাকিম দিয়া ঘৰতে, যোৱা। মই বুজি পাওঁ, আৰাধ্যৰ বাবে আকৌ সংসাৰ কৰাটো সিমান সহজ নহয়, কিন্তু ময়োতো মানুহ, মোৰোতো অনুভূতি আছে। এবাৰ মই নিজকে চম্ভালিছোঁ, যদি এইবাৰ কিবা গণ্ডগোল হয় মই নিজকে চম্ভালিব নোৱাৰিম। এজন বিবাহিত পুৰুষৰ লগত অবৈধ সম্পৰ্ক ৰখা নাৰীৰ বাবে আমাৰ সমাজত একেবাৰে বেয়া শব্দ এটা ব্যৱহাৰ কৰে, যিটো তুমি নিশ্চয় জানা। ৰিমলি, মোক চম্ভালি কথা ক'বা। চম্ভালিবতো তুমি লাগে নিজক। তুমি কি ভাবিছা, আনৰ সংসাৰ ধ্বংস কৰি তুমি সুখত থাকিব পাৰিবা? আছো ফুলৰ দাপোনকে চাই জুন দিল।